নিশ্চয় গম পাইছে যে পংী কাণ্ড হোৱাৰ এমাহেই পাৰ হ'লহি কিন্তু আমাৰ অসম চৰকাৰখনৰ অলপো গুৰুত্ব নাই ইমান আমিবোৰে ইমান চিঞৰি আছোঁ তেওঁলোকেও যিমান দল সংগঠনে যিমান চিঞৰি আছে কিন্তু নাৰী আৰু সুৰক্ষাৰ বাবে আইন এখন অনাত কোনো ধৰণৰ গুৰুত্ব নাই আৰু পংখী কাণ্ডটো বহুত শ্ল' গুটিত চলি আছে যিহেতু এইটো পৰিয়ালৰ ঘটনা হয় এতিয়ালৈকে কোনো ধৰণৰ ক্লু উলিয়াবই ভালকৈ পৰা নাই কিন্তু আমাৰ আইন ব্যৱস্থাটো ইমানেই বেছি শ্ল' গতিত চলি আছে নহয় এনেকৈ হ'লে জোনমণি ৰাভাৰ দৰে এবছৰে পাৰ হৈ যাব একোৱেই উলিয়াব নোৱাৰিব কিন্তু এইটো এটা ফেমিলিৰ ঘটনা হয় গতিকে ইয়াৰ লগত পংখী ঘ কাণ্ডটোৰ লগত জড়িত পংখীৰ গিৰিয়েক আৰু মাক বাপেক আৰু ভায়েকেই আৰু বেলেগ তেনেকুৱা কোনো হ'ব নোৱাৰে কিন্তু এইটো কথা হয় কাৰণ পংখীৰ গিৰিয়েকৰ বহুত চেলিব্ৰেটীৰ লগত ভাল আছিল ৰিলেশ্যন চ' বহুতৰ আওতাত আহিব লাগে বুলি এইটো কথা শুনা পাই আছোঁ কিন্তু এতিয়ালৈকে কাৰো জেৰাৰ সন্মুখীন হোৱা নাই বহুতৰে নাম পংখীৰ পিতৃ মুখতো শুনিছিলোঁ মাতৃমুখতো শুনিছিলোঁ এতিয়ালৈকে কোনো এজনকো জেৰা কৰা দেখিবলৈ পোৱা নাই আপোনালোকে নিশ্চয় গম পাইছে জোনমণি কাণ্ডৰ ফাৰ্ষ্টৰ পৰা যেনেকুৱা ধৰণৰ কথা শুনা পাইছিলোঁ অনিল ভূঞে ডাঙৰীয়াই যিখিনি কথা কৈছিলে আ প্ৰণৱ দাসেও যিখিনি কথা কৈছিলে এই গোটেই কথাখিনিৰ মাজত বহুত ৰহস্য সোমাই আছে আৰু হাছিনা বেগমেও চব নহুৱেকৈ দিয়া হ'ল তাৰপিছত আলফা শিবিৰৰ পৰাও কিন্তু আহিছিল ভিডিঅ' প্ৰেৰণ কৰিছিলে কিন্তু কোনো ধৰণৰ ভাল মতেদি জেৰা কৰা নহ'ল একো মানে একদম মানে কাপোৰ জাপাতে জাপি থৈ দিলে গতিকে এইটো তাই হ'ল এছ আই জোনমণি ৰাভা হয় নাই হয়তো তাৰ লগত বহুত ডাঙৰ ডাঙৰ মানুহ জড়িত হৈ আছে সেইকাৰণে মানে বস্তুটো লেহেম গতিত চলি আছে কিন্তু ৰাইজে লাগি আছে আমি আশা কৰিছোঁ পিছত জোনমণিৰ হত্যাকাৰী ওলাব কিন্তু পংখী হৈছে এগৰাকী বোৱাৰী এনেকৈ শাহু শহু অত্যাচাত গিৰেকৰ অত্যাচাৰ বহুতে কানি কানি ভাত খাবলগীয়া হৈছে বহুতে ঘৰৰ পৰা ওলাই আহিছে বহুতে নিজেই জীৱন শেষ কৰি দিছে আৰু তেনেস্থলত মই অসম চৰকাৰকো অনুৰোধ কৰি আছোঁ যে মানে নাৰী সুৰক্ষা আইনখন আনক কিন্তু অলপ কাণষাৰ নাই হয়নে নহয় কওক সঁচাকৈ বহুত বেছি বেয়া লাগে আৰু আপোনালোকে নিশ্চয় শুনা পাইছিলে যে গৌৰৱ গগৈ ডাঙৰীয়া পিয়ুষ হাজৰিকা ডাঙৰীয়াক গৈছিলে কিন্তু তেওঁলোকে তাত গৈ পেলাই কি কৰিলে কাৰণ তেওঁলোকৰ আৰু এজনী ছোৱালী আছে গতিকে এনেকৈ যদি নাৰী সুৰক্ষা আইনখন নানে তেতিয়াহ'লে এই ছোৱালীজনীক কেনেকৈ উলিয়াই দিব মাকহঁতে এজনী ছোৱালীটোক শেষেই কৰি পেলালে জীৱন কাক বিশ্বাস কৰিব দেখাই শুনাইতো নীতিকে ধুনীয়া ইমান ধুনীয়াকৈ গীটাৰো বজাই শিক্ষকো হয় তে কাক বিশ্বাস কৰিব এতিয়া এনেকুৱা হৈ গৈছে কাকোৱে বিশ্বাস কৰিব নোৱাৰি হয় নহয় কওক গতিকে নাৰীৰ গাত যাতে আচু এটাও আনিব নোৱাৰে সেইটো ক্ষেত্ৰত গুৰুত্ব দিয়াটো আমাৰ অসম চৰকাৰখনে মই উচিত বুলি ভাবোঁ আপোনালোকেতো নিশ্চয় গম পাইছে কিমানে প্ৰতিবাদ কৰিছে আগৰ পৰাই এইবিলাক ক্ষেত্ৰত প্ৰতিবাদ হয় আমাৰ সাধাৰণ নাগৰিকবিলাকে প্ৰতিবাদ কৰি আছে কিন্তু আমাৰ অপ চৰকাৰখনে অপৰাধীক ধৰিবও নোৱাৰে আৰু ধৰিলেও দুদিনৰ পিছতে পিছতে এৰি দিয়ে আৰু কাম নাই এইবিলাক ক্ষেত্ৰত অলপো গুৰুত্ব নিদিয়ে গতিকে তেওঁলোকে আৰু এনেই আৰু চিঞৰি থাকিলে নহ'ব নহয় বেটী পঢ়াওক বেটী বচাও গতিকে দাড়ীৰ কথা অলপ ভাবিব লাগিব কি কৰে ৰাইজ মোৰ যদি মতামতটো ঠিক বুলি ভাবে তেতিয়াহ'লে আপোনালোকে এটা কমেণ্ট কৰি জনাব ঠিক আছে মোৰ ক'বলৈ সেইদি মানে